নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি ঘৰতে বনাব লৈছোঁ পিঠাগুড়িৰে কেক। বলকচোন দেখাইছোঁ আপোনালোককো। মই লৈছোঁ গামলা এটা, চেনি আধা বাতি লৈছোঁ, গামলাতে ঢালি লৈছোঁ, ৰিফাইন তেলো আধা বাতি লৈছোঁ। মই গাখীৰ এগিলাচ লৈছোঁ, আধা দিম আধা থৈ দিম। এইখিনি এতিয়া ভালদৰে মিহলাই ল'ম। এয়া মোৰ মিহলা হৈ গৈছে। মই লৈছোঁ পিঠাগুড়ি এবাতি, চালনী এখনত চালি ল'ম আৰু আটা লৈছোঁ আধা বাতি। এইখিনি এতিয়া ভালদৰে চালি ল'ম। পিঠাগুড়ি পেকেটটো দোকানতে সহজতে কিনিব পৰা যায়। এতিয়া মই ইয়াতে দিছোঁ বেকিং পাউডাৰ এচামুচ। এইখিনি এতিয়া ভালদৰে মই মিহলাই ল'ম। গিলাচত যোনখিনি আধাখিনি গাখীৰ আছিলে এইখিনি ইয়াতে মই দি পিনে ভালদৰে মিহলাই ল'ম। গাখীৰ অলপ অলপ দি পিনে মই মিহলাই লৈছোঁ। গিলাচটোত অকণমান গাখীৰ আহিছিলে, সেইখিনি ইয়াত দি পিনে আকৌ মই ভালদৰে মিহলাই লৈছোঁ। এনেদৰে আপোনালোকে মিহলাই থাকিব। যিমানে মিহলাব কেকটো খাবলৈ সিমানে ভাল লাগিব। এয়া মোৰ মিহলা হৈ গ'ল। ইয়াতে মই দিছোঁ ভেনিলা দিছোঁ, গোন্ধটো অকণমান ভাল হ'বলৈ। আকৌ ভালদৰে মিহলাই আছোঁ মই। এয়া মোৰ মিহলা হৈ গৈছে। চাওকচোন ইমান ধুনীয়াকৈ সৰি পৰিছে। এতিয়া মই চচপেন এটা লৈছোঁ। চচপেনটোতে মই ৰিফাইন তেল অকণমান লগাই লৈছোঁ। চাৰিওফালে লগাই ল'ম। আটা অকণমান চালনীখনত লৈ পিনি চাৰিওফালে লগাই লৈছোঁ। আপোনালোকে পেপাৰো লগাব পাৰে। এনেদৰে আপোনালোকে চাৰিপিনে লগাই ল'ব। গামলাত থকা পিঠাগুড়িখিনি এতিয়া মই চচপেনটোতে ঢালি ল'ম। এতিয়া চচপেনটো অকণমান ঢকাই দিছোঁ মই, চাৰিওপিনে যাতে ভালদৰে বহি যায়, ক'তো যাতে ফুটা ফুটা হৈ নাথাকে। এতিয়া কেৰাহীখনতে মই বালি অকণমান গৰম কৰি লৈছোঁ। এই গৰম বালিতে মই চচপেনটো বহাই দিছোঁ। ওপৰত ঢাকন এখন লগাই লৈছোঁ। আৰু এখন ওপৰতে ডাঙৰ ঢাকন এখন লৈ পিনি ইয়াতে ঢাকি লৈছোঁ। ওপৰত মই লোহাৰ এডোখৰ দি লৈছোঁ। আধা ঘণ্টাৰ পিছত মই কেকটো চাইছোঁ, লাঠি এডাল দি ভৰাই চাইছোঁ। যদি লাঠিডালত লাগিছে ধৰি ল'ব নাই হোৱা, যদি লাগি নাই হোৱা তেতিয়াহ'লে ভাবিব হৈছে। এয়া চাওক, মোৰ লাঠিডালত লাগি নাই হোৱা, মোৰ কেকটো সম্পূৰ্ণকৈ হৈ গৈছে। এতিয়া কেকটো ঠাণ্ডা হ'বলৈ দি পিনি কাঁহী এখনতে উলিয়াই লৈছোঁ। এয়া পিঠাগুড়ি কেকটো চাওকচোন ইমান ধুনীয়া হৈছে। এইটো কোনো ক'বও নোৱাৰিব যে পিঠাগুড়ি দি বনোৱা কেক। এতিয়া মই কেকটো কাটি লৈছোঁ। সঁচাকৈ বহুত কোমল হৈ গৈছিলে, চাওকচোন আপোনালোকে। খাবলৈ বহুত টেষ্টি আছিল কেকটো। আপোনালোকৰ ঘৰতে এনেদৰে বনাই পিনি খাব পাৰে। আৰু মোৰ ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।